নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম মাঘৰ 1 তাৰিখৰ পৰাই এইকেইটা ৰাশিৰ জীৱনলৈ আহিব ভাল সময়। এই সময়ছোৱাত ভগৱান শ্ৰীহৰি ও দেৱী লক্ষ্মীৰ অপাৰ কৃপা বৰষিব এই ৰাশিৰ ওপৰত, যাৰ দ্বাৰা এই ৰাশিৰ জীৱনত ঘটিব সলনি, লগতে এওঁলোকৰ মিলিব লাভ। গতিকে জানো আহক সেই ৰাশিকেইটাৰ সম্বন্ধে। বন্ধুসকল, মাঘৰ 1 তাৰিখৰ পৰাই ভগৱান বিষ্ণু ও দেৱী লক্ষ্মীৰ আশীৰ্বাদত এই ৰাশিৰ বাবে ভাল সময়ৰ উপস্থিত হ'ব, যাৰ দ্বাৰা এওঁলোকে লাভেই লাভ দেখিবলৈ পাব। লগতে এই ৰাশি লোকৰ ধন সম্পদ প্ৰাপ্তিৰো যুগ ৰৈছে। এই সময়ছোৱাত এই ৰাশিৰ ওপৰত ভগৱান বিষ্ণু ও দেৱী লক্ষ্মীৰ অপাৰ কৃপা থকাৰ বাবেই এই ৰাশি লোকে এই সময়ছোৱাত সকলো কামতেই সফলতা পাব। আহিব লগা সময় এওঁলোকৰ বাবে থাকিব অতিকৈ উত্তম হিচাপে। এই সময়ছোৱাত এই ৰাশি লোকৰ কোনো দিশৰ পৰা অধিক লাভ মিলাৰ সম্ভাৱনা ৰৈছে। এই সময়ত এওঁলোকৰ আৰ্থিক স্থিতি আগতকৈ অধিক মজবুত বনিব, লগতে আয় বৃদ্ধি পাব। ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ আশীৰ্বাদত এই সময়ত আপোনাৰ মনৰ কামনা পূৰ্ণ হৈ উঠিব পাৰে। আকস্মিক ধন লাভৰ যুগ ৰৈছে। পাৰিবাৰিক জীৱনত থাকিব সুখৰ বাতাবৰণ। প্ৰেম সম্বন্ধ বনিব আগতকৈ মজবুত। শিক্ষাৰ্থীৰ বাবে ৰব এই সময় অতিকৈ শুভ। আপোনাৰ দ্বাৰা কৰা প্ৰয়াস এই সময়ত সফল হৈ উঠিব। যিসকল লোকে বহুদিনৰ পৰা কোনো কাম বা চাকৰি বিচাৰি ফুৰিছে, তেওঁলোকে এই সময়ত মন পচন্দৰ চাকৰি বিচাৰি পাব। এই সময়ছোৱাত আপুনি আপোনাৰ ভাগ্যৰ পূৰ্ণ সহায় পাব। কেৱল এই সময়ছোৱাত সম্পূৰ্ণ ভক্তি নিষ্ঠাৰ সহিত ভগৱান বিষ্ণু ও দেৱী লক্ষ্মীৰ পূজা অৰ্চনা কৰিবলৈ একদমেই নাপাহৰিব। যদিহে আপুনি এনে কৰে, তেন্তে আৰু অধিক ফল পাব। এই সময়ছোৱাত আপোনাৰ যিকোনো আধুনিক কাম সম্পূৰ্ণ হৈ উঠিব পাৰে, লগতে সময় থকা ধন পোৱাৰো যুগ ৰৈছে। কেৱল এই সময়ত আপোনাৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব। ব্যৱসায়ত অধিক লাভ তথা মুনাফা মিলিব। মুঠতে এই সময় ৰব এই ৰাশিৰ বাবে অতিকৈ লাভকাৰী ও উত্তম হিচাপে। গতিকে জানো আহক সেই ৰাশিকেইটাৰ সম্বন্ধে। সেই ৰাশিকেইটা হৈছে মকৰ ৰাশি, কুম্ভ ৰাশি, বিষ ৰাশি, তুলা ৰাশি, বৃশ্চিক ৰাশি, কন্যা আৰু মেষ ৰাশি। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে, তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিব জয় লক্ষ্মী নাৰায়ণ, লগতে ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ হৈ এটা লাইক অৱশ্যেই কৰিব। ধন্যবাদ।